Hello everyone, welcome to my channel Dhamra Sam Aru Aji Mori Pura Gao Daishu Aji Dhuniya Ta Mo Dekha Bolo Agote Raije Zoo Saise, Ebosor Zoo Saise Ho Dhuniya Ta Mo Aru Aji Main Malik Zonu Ase Aru Aji Raijor Babe Aji Pothar Mazat Aji Ula Aishu Dhuniya Mo Dekha Bolo Aru Aji Dada Aji Zone Bohut Khohai Koise Aru Aji Bohut Din Hol Mo To Dekha Nai Aru Aji Usor Pa Dekham আ কার্ম ভিডিওতে ধুনিয়াকে আপনালকে খেখলে চাই থাকিব এ ঠাইটো নাম কি আছিল মরিপুরা গাঁও ন মরিপুরা গাঁও ফাইনালি রাইজক দেখাবলগিয়া মহটো উচ্চৰ পালো আহি চেহা পাতিটো আগতকৈ বহুত ভাল হৈ আছে ন এফালে মই চিনাকি কৰাই দিওঁ মহৰ কি হয় আপুনি মালিকৰ কি হয় মালিকৰ ভতিজা মহৰ লগত চাগে আপোনাক দেখা নাই মই অহা বছৰ পৰা দেখা পাম চাগে নুঘূৰে নাই মহৰ ৰাখি থকা কিমান বছৰ হ'ল এই খুৰা আছে খুৰাকটো চবে চিনি পায় মৰিগাঁও ডিষ্ট্ৰিক্টত ফেমাছ মানুহজন আৰু খুৰা চাক এইটো বয়সৰ এতিয়া মহ ৰাখি আছে খুৰা কিমান বছৰ ধৰি মহ ৰাখি আছে ঊনসত্তৰ চনৰ পৰা মহ ৰাখি আছে এতিয়া মহ আপোনাক কিমানটা সলনি হৈছে এতিয়ালৈ আছিলে এতিয়া বিক্ৰী হ'ল চাগে বিক্ৰী হ'ল আগতে যে আপোনাৰ আৰু এটা মহ আছিলে ৰঙামূৰীয়া মহ এটা যিটো মই মানে আলিমতক বিক্ৰী কৰিছিলে সেই মহটো আপোনাৰ আছিলে সেই মহটো কিমান বছৰ ৰাখিছিলে সেই মহটোৱে কিন্তু আপোনাৰ মহটোৱে নাম কৰিছে কলকুটি মহাজনৰ লগত সেই মহটোৰ বাহিৰে বেলেগ জোৰ নাপায় সেই মহটোৱে যুঁজাইছে কলকুটি মহাজন তাৰ লগত কিন্তু সি ভাল খেল দেখাই গৈছে সেই মহটো চাগে এতিয়া নাই চাগে আপোনাৰ হাতত সেই মহটো কিমান বছৰ আছিল চাৰে চাৰি বছৰ তাৰমানে কি কি পুৰস্কাৰ পালে ভাল পুৰস্কাৰ পোৱা নাই বেছি সময় নাথাকে এক মিনিট দুই মিনিট ইমান টাইমে টিকে মোৰ মেচুমগা আলিমতে লোৱা মহটোৰ মালিকজনে চাওক আমাৰ অৰুণ বৰদলৈ আমাৰ খুৰা হয় আৰু খুৰাক আজি এই বয়সতো যে মহৰ লগত পাই বহুত ভাল লাগিল আৰু ৰাইজে দেখা নাই বহুত দিন ইনচেদা মহৰ লগত যুঁজিছিল এইবছৰ 17 মিনিট যুঁজিছিল ফিল্ডৰ বাহিৰত কিন্তু বহুত 27 মিনিট যুঁজি হাৰিছে মহটো হ'লে ভাল খেল দেখাইছে ইমান সৰু মহ এটা ইমান ডাঙৰ মহ এটাৰ লগত 27 মিনিট যুঁজিছে 27 মিনিট যুঁজি মৰিগাঁৱলৈ যি গৌৰৱ কঢ়িয়াই আনিছে সেই মহটোৰ ওচৰত আজি মই আৰু বহুত ভাল লাগিছে মহটো অলপ উঠাই দিব লাগিব ৰাইজক ধুনীয়াকৈ দেখাম আজি এতিয়া বৰ্তমান মহৰ লগত আপুনিয়ে লাগি আছে ন আপোনাৰ ল'ৰা বিজনেছত এতিয়া কি খুৱাই আছে প্ৰথম পথাৰ ঘাঁহে খুৱাই আছে আৰু মহটো ধুনীয়াকৈ ওপৰত উঠাই ৰাইজক ধুনীয়াকৈ দেখাম আৰু জেগাটো কিন্তু কি ধুনীয়া জেগা চা ঔ গছৰ তলত কি ধুনীয়া ঠাণ্ডা জেগা মানুহ খেদে নেকি নেখেদে ন বহুত ঠাণ্ডা মহ ৰাইজে দেখিছে বাৰু এতিয়া বহুত দিনলৈ ৰাইজে দেখা নাই আজি প্ৰথমবাৰ চাগে ইউটিউব চেনেলত ৰাইজে দেখা পাব আমাৰ অৰুণ বৰদলৈ খুৰাৰ মহটো এতিয়া শিঙাবান লয়নে চব লয় ন আজি দেখাব পাৰিব নেকি এনেই এয়া বৃন্দাবনৰ এই চাইডে তাইডে এনেই দেখাব পাৰিব নেকি ৰাইজক অকণমান দেখালে মানে আৰু ভাল লাগিব ময়ো আজি মৰি মিচিম গাব আহিছোঁ মইতো ভিডিঅ' বনাম বুলি আছে আৰু এইফালে আমাৰ দাদাজনে বহুতখিনি সহায় কৰিছে আৰু আপোনাক লগ পাম বুলি ভবাই নাছিলোঁ এজনে ক'লে ভাত খাবলৈ গ'ল তথা আপোনাক লগ পাই ভাল লাগিল মেইন মালিকজন থাকিলে কিবা এটা সাহস আমি ভিডিঅ'টো বনায়ো ভাল পাওঁ ন চেষ্টা চলাম বাৰু অকণমান শিঙাবান ৰাইজক দেখাবলৈ খুৰা আজি দেখাব আৰু মহটো চাই ৰাইজক কেনেকুৱা লাগিছে যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিব যিমান পাৰে শ্বেয়াৰ কৰিব বল মহটোৰ নামটো কিবা ৰাখিছে নেকি পোৱালি পোৱালি নামটো বহুত ফেমাছ হৈ আছে ৰাইজে দিছে এইটো ৰাইজে দিয়া নাম বা ঘৰৰ মালিকে বা ঘৰৰ মানুহে দিয়া নাম নহয় এইটো ৰাইজে দিয়া নাম পোৱালি
อาพวกเล็กอาบัสว่ามีเด็กฮับบัมปฐมนี่อาปน้าคุณคนฟิลเตอร์นี่อาหอยปฐมจุดเดียวจุดอันบ่หอยบดดบุยปฐมบดดบุยเดนี่อาหอยปฐมจุดสุบดดบุยอันบ่หอยมอจุดอาหันกุยอาบดดบุยบดดบุยอาปน้าเล็กเด็กฮับบัมเอ็มอตุโอรุนขวารมอตุพวกเล็กเสียปฏิทินอากาศก็เป็นบทบาลุ่ยเสียจุดจุดจุดจุดเดี๋ยวจะเรียกจุดเดี๋ยวจะเสียอะไรแบบคุ้มยาสิเดี๋ยวเสียอะไรแบบดุนียาสิแบบดัตติอุทิศนะดัตติอุทิศเลยอาหมอรู้บทถันดาปอท้าก็ข้าวปอที่มันดุนียาจะเสียอะไรเอาไว้สิปกติมันอากุยเดียวปอเลยบอลคิงอะไรลบวะเนี่ยขายบุหรี่นะอาปุ่นนี่อะลบดีสักชั่นดอร์บลิกออกชั่นจับไปเลยตอนมาไรจ้าอาคีบัดล็อกไรจ้าอาคีบัดเนี่ยเมนาร์เมนาร์โอ้ไรจ้ากันไรจ้าจูซายบาลบาไรจ้าอาคีบัดที่บ่มอเตอร์ตอนนั้นฮาบัสอารูดุนียาเคลเดค่ะเอเบอร์สอดก็ตอนนั้นอารูบาลเคลเดค่ะตอนนั้นมีคำว่านักวิชุถอดไปเลยถอดถ้าที่ว่าเกิดอะไรจิตเลยอะฮะปวดท้าเลยเกิดอะไรจิตเลยอะฮะสายสุดาขัดเด็ดเกิดอะไรจิตเลยราคาฮะเอ็งคนต่อมาเนี่ยปุระสาวไปใจนะข้าวนั่นก็ผ่านไปনাই মই মৰি মিছিম গাব আইছো মোক জুজত আপুনি পাইছিলে মনত আছিলে আৰু এজন যে মানুহ আছিলে কোন আছিলে এজন মনটো লগত যে আছিলে জুজৰ দিনা লম্বু মৰি বুঢ়া গাঁৱে আপোনাৰ ভাগিন ল'ৰা বহুত ঠাণ্ডা ন ওচৰত যাব পাৰি ন কোৱালে কিমান ঠাণ্ডা চাচোন বহুত ঠাণ্ডা সিংহ বান্ধো কিন্তু বহুত ধুনীয়া হৈ আছে সিংহবোৰ এইবাৰ যে গাঁত গাঁত হৈছে কিয় বা কিবা ঘাটে ঘাটে ন সাতটা লগত দিছে নহয় আঠটা লগত যোৱা বছৰ সাতটা লগত দুজি জিকিছে ন গোটেইকেইটা মহৰ সিংহকেইটা ফালে আৰু এটা চিকে সাতটা মহৰ লগত জিকিছে লাহি বুলি পেলাই মই ভৰাই থাকোঁ সাতটা লগত জিকিছে ন সাতটা লগত এবছৰ কেইখন যুঁজোৱা হ'ল এইবাৰটো তিনিখন পুৰস্কাৰ কি কি পালে এবাৰ এহেজাৰ টকা বেটনিত আপুনি কিমান পালে এহেজাৰ টকা পাইছে ইনচেট দা আকৌ সেই ডেকা গাঁৱতো সেই দলবাৰী মহৰ লগতে ইনচেট দা মহৰ লগত ইনচেট দা মহৰ লগত সেইদিনা যদি ফিল্ডত যুঁজাহেঁতেন আপুনি পুৰস্কাৰ ভাল পুৰস্কাৰ পালেহেঁতেন চাইকেল এখন পালেহেঁতেন কিন্তু বাহিৰত লাগিলে যে মোক মেলাই দিছে তাক বহুত আনিছে কিন্তু ৰাইজে সেই যুঁজখন চাই খুব ভাল পাইছে আপোনাৰ মনটো যে সেই মানে সেইটো ক'ব গ'লে বয়সস্থ মনা সি তেতিয়া দাঁতে উঠাই নাই সেই মনটোৰ লগত 27 মিনিট যুঁজা ইমান ডাঙৰ এটা ৰেকৰ্ড প্ৰথম কিন্তু সেইদিনা কিন্তু ৰাইজে যুঁজখন চাই মানে বহুত ভাল পাইছে যে ইমান ধুনীয়া যুঁজিছে আৰু ৰাইজে আশীৰ্বাদ দিয়ক আৰু জানো ভাল খেল দেখাই অহা বছৰ ৰাইজে বহুত আশীৰ্বাদ কৰিছে আৰু ৰাইজে দিছে ডেকাগাঁৱত পোৱালি নাম ৰাইজে দিছে চব মানুহে মোৰ ফৰাই হৈ গ'ল এই অকলে যায় আৰু এয়া নাকিয়ে চাকিয়ে থাকি গ'ল তাৰপিছত আমাৰ মিয়াল ভাইটি এটাই পাই পেলাই কামুৰি পেলাই ইয়াৰ পৰা সলকাই দিছে কিমান বছৰ এতিয়া হ'ল মোৰ আশা এতিয়া আপোনাৰ নাই বুলিও 79ৰ পৰা হ'লে আপোনাৰ 43 বছৰ ধৰি মোৰ ৰাখি আছে 43 বছৰ ধেমালি কথা নহয় কিন্তু আগৰ পুৰণা মোহৰ আপুনি মালিক ভৱিষ্যতে আপোনাৰ তাত এনেকৈ মোহ থাকিবই নে ভৱিষ্যতে 65 বছৰ আপোনাৰ বয়স 65 বছৰ বয়সতো এতিয়া চাগে এই পথাৰৰ মাজত আৰু আপুনি এতিয়াও সুস্থ সবল হৈ আছে
ราจะอธิบายดีกว่ามนุษย์จะนึกว่าอธิบายดีกว่ามอตุกอธิบายดีเลยนะว่ามันจะนึกมันจะเนี่ยเหม็นมอราข้ามันจะเนี่ยเหม็นราจะเขลเด็กข้าบอกเลยว่าเลยมันจะนึกขุสตัวบอกเลยว่ามันจะเนี่ยจะจุดเด็กข้าบอกไว้บ่เฮ้ยมอตุอธิบายเลยบ่เฮ้ยสาวลอร่าบิสเนสอะไรสักอะไรสักคุรายเด็กมอตุอธิบายเสียปวดหัวมาจนมวยบุรากาศปฐมบาร์มอตุสดอะไรบ้างเลยฮัลโหลเราวิดีโอที่จิมันพาร์อัพนั่งแชร์กันอีกบ่โฮโคลมอจูสเป็นมีรายได้ตอนนี้เด็กข้าบ้านมอตุเด็กข้าบ้านอารมณ์ฮาบุสอันนี้ก็เด็กข้าบ้านบดดบริดปฐมบดดบริดเด็กข้าบ้านตาพิสัตมุริกาปฏิคอนฟิลด์ด้วยมีอุ่นครัวมอตุเด็กข้าบ้านเราวิดีโอที่จิมันพาร์แชร์กันอีกบ่ยันนี่มันจะดินตัวดับบดได้ทักกันหรอเยอะเลยสายทินตาไปที่ไหนอยากก็มันจะปวดท้องสว่าห่อยก็อาจจะเลือกสบกันเอชูบายบาย